Good morning. Myself, Donustri Hazarika. I am a student of 6th semester, Department of Political Science. Now, I am going to present my seminar paper, and the topic of my seminar paper is Functions and the Role of Chief Secretary in the State Administration in India. I hope all of you support me and give me your feedback. So, at first, I am going to say about the introduction part. In this introduction, I have included that the post of Chief Secretary is the senior most position held in the civil services of the states and union territories of India. Chief Secretary considered to be a linchpin in the administration. Chief Secretaries are chosen by the state chief minister. Various committees appointed from time to time have recognized the prominent role of the Chief Secretary in the state politics. Chief Secretaries controls all the secretary departments. He is the senior most civil servant in the state. He has powers and functions mentioned in the rule of business framed by the state government. গতিকে পাতনিতেই মই মুখ্য সচিবৰ সম্পৰ্কে এক সম্যক ধাৰণা দিবলৈ চেষ্টা কৰিছো মুঠৰ ওপৰত মুখ্য সচিব হৈছে ভাৰতবৰ্ষৰ প্ৰত্যেকখন ৰাজ্যৰে সচিবালয়ৰ মুৰব্বী নাও আই ব্ৰিফলি ডিছকাছ এবাউট মাই সেমিনাৰ টপিক ফাৰ্ষ্ট অফ অল ফাংচনছ অফ দ্য চিফ ছেক্ৰেটৰী ৰাজ্যখনৰ প্ৰশাসনিক মুৰব্বী হিচাপে মুখ্য সচিবজনে বিভিন্ন দিশত বহুতো দায়িত্ব পালন কৰিব লাগে সেইসমূহ ইয়াত উল্লেখ কৰা হৈছে প্ৰথমতেই ক'ব লাগিব এডভাইজাৰ টু দ্য চিএম মুখ্য সচিবজনে ৰাজ্যৰ মুখ্যমন্ত্ৰীজনৰ প্ৰধান উপদেষ্টা হিচাপে দায়িত্ব পালন কৰিব লাগে ছেক্ৰেটৰী টু দ্য কেবিনেট তেওঁ কেবিনেটৰো সচিব হোৱাৰ কাৰণে কেবিনেট বৈঠকবিলাকৰ কাৰণে কাৰ্যসূচী প্ৰস্তুত কৰাৰ লগতে বৈঠকবিলাক আয়োজন কৰি কাৰ্যবিৱৰণী টকা প্ৰস্তুত কৰিব লাগে হেড অফ ষ্টেট কেবিনেট ছেক্ৰেটৰিয়েট ৰাজ্যিক কেবিনেটৰ মুৰব্বী সচিব হিচাপে তেওঁ বিভিন্ন সমিতিৰ বৈঠকবিলাকত সভাপতিত্ব কৰিব পাৰে সেইমতে নীতি নিৰ্ধাৰণ সম্পৰ্কীয় সকলো সমিতিতে তেওঁ এজন মনোনীত সদস্য হিচাপে দায়িত্ব পালন কৰে ৰিচৰ্চ পাৰ্চন অফ ষ্টেট গভৰ্ণমেণ্ট মুখ্য সচিবজনে ষ্টেট গভৰ্ণমেণ্টৰ ৰিচৰ্চ পাৰ্চন হিচাপেও কাৰ্য সম্পাদন কৰে হেড অফ চিভিল ছাৰ্ভিচেছ মুখ্য সচিবজন অসামৰিক সেৱাৰ মুৰব্বী হিচাপে এনে সেৱাৰ বিষয়াসকলক ক'ত নিযুক্তি দিব লাগে বা তেনে বিষয়ৰ বদলিকৰণৰ সম্পৰ্কতো দায়িত্ব আছে কোঅৰ্ডিনেটৰ অফ চিভিল ছাৰ্ভিচ এফৰ্টছ মুখ্য সচিবে আন্তঃবিভাগীয় সমন্বয়কৰ দায়িত্ব পালন কৰে তেওঁ বিপদৰ সময়ত আন সচিবসকলক পৰামৰ্শ দিব পাৰে তদুপৰি তেওঁ কোঅৰ্ডিনেটৰ সমিতিৰ চেয়াৰমেন হয় ৰেচিডুৱেল লিগেটি মুখ্য সচিবে অন্যান্য অৱশিষ্ট বিষয়বিলাক যিবিলাক অন্যান্য সচিবে চোৱা চিতা নকৰে সেইবিলাক চোৱা চিতা কৰে তদুপৰি আঞ্চলিক পৰিষদবোৰত কেইবাখনো ৰাজ্য জড়িত থাকে পৰিষদৰ সচিবৰূপে নিৰ্ধাৰিত সময়ৰ মূৰত মুখ্য সচিবে পৰিষদৰ সচিবৰ দায়িত্ব পালন কৰিব লাগে টু কণ্ট্ৰল দ্য ষ্টাফ এটেষ্ট টু দ্য মিনিষ্টাৰ তেওঁ অন্যান্য মন্ত্ৰীসকলক নিয়ন্ত্ৰণ কৰে টু লুক আফটাৰ অল আডাৰ মেটাৰ্ছ নট ফলিং উইডিং দ্য পাৰভিউ অফ আডাৰ ছেক্ৰেটৰিয়েটছ তেওঁ যিবিলাক কাম কাজ অন্য সচিবসকলে সমাধান চোৱা চিতা নকৰে তেওঁ সেইবিলাক চোৱা চিতা কৰিব লাগে গতিকে চমুকৈ এয়াই আছিলে মুখ্য সচিবৰ কাৰ্যাৱলী এতিয়া আমি আগবাঢ়ো মুখ্য সচিবৰ ভূমিকা সম্পৰ্কে এখন ৰাজ্যৰ প্ৰশাসনত মুখ্য সচিবে শক্তিশালী ভূমিকা গ্ৰহণ কৰিব লাগে ৰাজ্য এখনৰ প্ৰশাসনত তেওঁৱেই মুৰব্বী হোৱা হেতুকে সুস্থ প্ৰশাসন আৰু প্ৰশাসনৰ লগত জড়িত বিষয়ত তেওঁ গ্ৰহণ কৰিবলগীয়া ভূমিকা অতি গুৰুত্বপূৰ্ণ সেইসমূহ হৈছে ৰুল ইন জেনেৰেল এডমিনিষ্ট্ৰেচন ভাৰতৰ প্ৰায়বোৰ ৰাজ্যতে মুখ্য সচিবে সাধাৰণ পৰিষদ বিভাগত গুৰুত্বপূৰ্ণ দায়িত্বত থাকে ৰাজ্যৰ মুখ্যমন্ত্ৰী এই বিভাগৰ ৰাজনৈতিক মুৰব্বী আৰু মুখ্য সচিব হৈছে প্ৰশাসনিক মুৰব্বী গতিকে সাধাৰণ প্ৰশাসন বিভাগৰ যোগেদি মুখ্য সচিবে বিভিন্ন কাৰ্য সম্পাদন কৰে সেইসমূহ হৈছে সকলো চৰকাৰী সচিবালয় বিভাগৰ প্ৰতিষ্ঠাত তেওঁ ভূমিকা আছে কাৰ্যালয়ৰ প্ৰতিষ্ঠা আৰু সুবিধা প্ৰদান কৰা বাসস্থানৰ সুবিধা প্ৰদান কৰা গৃহ নিৰ্মাণ বিদ্যুৎ সংযোগ আৰু অন্যান্য সা সঁজুলি যোগান দিয়া বিষয়ত বিশিষ্ট ব্যক্তিৰ ভ্ৰমণৰ লগত জড়িত বিষয় ৰাজ্যিক কৰ্মচাৰী সন্মান প্ৰদানৰ বিষয়ত আন্তঃৰাজ্যিক সীমা বিবাদৰ বিষয়ত ৰাজ্যিক ছুটিৰ ঋণ ঘোষণাৰ বিষয়ত ৰাজ্যিক উৎসৱ পালনৰ বিষয়ত গতিকে সাধাৰণ প্ৰশাসন বিভাগটো অতি গুৰুত্বপূৰ্ণ বিভাগ ইয়াৰ কাৰণ হ'ল এই বিভাগৰ লগত ৰাজ্যৰ প্ৰশাসনীয় যন্ত্ৰৰ সকলো বিষয় জড়িত হয় ৰুল ইন পাৰ্চনেল এডমিনিষ্ট্ৰেচন কৰ্মচাৰী প্ৰশাসনত ভূমিকা চৰকাৰী কাৰ্যৰ পৰিসৰ বৃদ্ধি হোৱাৰ লগে লগে চৰকাৰী কৰ্মচাৰীৰ সংখ্যা বৃদ্ধি পাই আহিছে কৰ্মচাৰীৰ সংখ্যা বৃদ্ধিৰ লগে লগে কৰ্মচাৰীৰ সমস্যাও বৃদ্ধি পাইছে সেইবাবে কৰ্মচাৰী প্ৰশাসনত এই বিষয়টোৰ গুৰুত্ব বৃদ্ধি পাইছে কৰ্মচাৰী প্ৰশাসনত বিষয়ত মুখ্য সচিবে বিভিন্ন কাৰ্য সম্পাদন কৰে সেইসমূহ হৈছে সকলো ৰাজ্যিক কৰ্মচাৰীৰ বাবে মানৱ সম্পদ ব্যৱস্থাৰ আঁচনি কৰা প্ৰশিক্ষণ আৰু ব্যক্তিগত বিকাশৰ ব্যৱস্থা কৰা ৰাজ্যিক লোকসেৱা আয়োগ কেন্দ্ৰীয় চৰকাৰ আৰু ব্যক্তিগত প্ৰতিষ্ঠানৰ লগত সংযোগ ৰক্ষা কৰা প্ৰতিভা বিকাশ প্ৰতিভা সন্ধান উচ্চতৰ পদবীৰ বাবে সুবিধা প্ৰদান
ৰাজ্যিক সচিবালয়ৰ সচিব উপসচিব কেন্দ্ৰীয় সংগঠনৰ বিষয়া শ্ৰেণীৰ নিযুক্তি বিষয়ত ৰাজ্যিক লোকসেৱা আয়োগৰ লগত জড়িত ৰাজ্যিক চৰকাৰৰ সম্পৰ্কৰ ক্ষেত্ৰতো মুখ্য সচিবে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে। সেই বিষয়সমূহ হৈছে ৰাজ্যিক লোকসেৱা আয়োগৰ আৰু সদস্যসকলৰ নিযুক্তিৰ প্ৰস্তাৱ মুখ্য সচিবে মুখ্যমন্ত্ৰীক প্ৰদান কৰে আৰু শেষত কেবিনেটৰ অনুমোদনৰ বাবে প্ৰেৰণ কৰা হয়। সাধাৰণতে আয়োগৰ ওচৰলৈ পঠিয়াবলগীয়া বিষয়ো কেতিয়াবা যদি পঠাব লগা হয় তেন্তে মুখ্য সচিবৰ দ্বাৰাহে পঠিয়াব লাগে। মুখ্যমন্ত্ৰীৰ দ্বাৰা আয়োগলৈ পঠাব লগা কোনো বিষয় মুখ্য সচিবৰ যোগেদিহে পঠাব লাগে। যেতিয়া কোনো এক বিভাগে আয়োগৰ লগত ঐক্যমতত উপনীত হ'ব নোৱাৰে তেনে ক্ষেত্ৰত মুখ্য সচিবলৈ বিষয়টো পঠিয়াব হয়। মুখ্য সচিবে বিষয়টো মুখ্যমন্ত্ৰীক দাখিল কৰে। গতিকে দেখা গ'ল যে পাৰ্চনেল এডমিনিষ্ট্ৰেশ্যনত মুখ্য সচিবে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। ৰুল ইন কোঅৰ্ডিনেশ্যন সমন্বয় সাধনত ভূমিকা মুখ্য সচিবে ৰাজ্যিক প্ৰশাসনত সমন্বয় সাধনত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব লাগে। ৰাজ্যিক প্ৰশাসনীয় যন্ত্ৰৰ বৃহৎ সংখ্যক বিভাগৰ লগত ৰাজ্যৰ ৰাজনৈতিক মুৰব্বীসকলৰ সমন্বয় সাধন কৰি মুখ্য সচিবে নীতি নিৰ্ধাৰণ আঁচনি প্ৰস্তুতকৰণ আৰু ইয়াৰ সুস্থ ৰূপায়ণত সহায় কৰিব লাগে। ৰাজ্যৰ ভিতৰত প্ৰশাসনীয় সচিবসকলক পৰিচালিত কৰা মুখ্য সচিবক কেপ্টেইনৰ লগত তুলনা কৰিব পাৰি। লগতে সচিবালয়ৰ সচিবসকলৰ লগত সমন্বয় সাধনত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। তাৰপিছত আছিলে ৰুল ইন কেবিনেট ছেক্ৰেটাৰী কেবিনেটৰ সচিব হিচাপে ভূমিকা কেবিনেটৰ সচিব কেবিনেটৰ কেন্দ্ৰীয় চৰকাৰত এজন কেবিনেট সচিব থাকে। তেওঁ মুখ্যমন্ত্ৰীৰ সচিব ৰূপে কাম কৰে কিন্তু ৰাজ্যিক চৰকাৰত মুখ্য সচিবজনে কেবিনেট সচিব ৰূপে কাৰ্য সম্পাদন কৰে। কেবিনেট সচিব ৰূপে মুখ্য সচিবে কেবিনেট সভাৰ কাৰ্যক্ৰমণিকা প্ৰস্তুত কৰিব লাগে আৰু কেবিনেট সভাৰ অন্যান্য কাৰ্য সম্পাদন কৰিব লাগে আৰু পৰামৰ্শ আৰু বহু বছৰৰ প্ৰশাসনীয় অভিজ্ঞতা জ্যেষ্ঠতা নীতি প্ৰস্তুতকৰণ আৰু পৰামৰ্শদাতাৰূপে মুখ্য সচিবে কেবিনেটত প্ৰধান ভূমিকা গ্ৰহণ কৰিব লাগে। ৰুল ইন ডেভেলপমেণ্ট উন্নয়নমূলক কাম কাজত ভূমিকা মুখ্য সচিবজনে বিভিন্ন ধৰণে উন্নয়নমূলক কাম কাজত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। আমি যদি চাওঁ স্বাধীনতাৰ পৰৱৰ্তী পৰ্যায়ত ভাৰতবৰ্ষত পৰিকল্পনা আয়োগ গঠন কৰা হৈছিল আৰু সেইদৰে ৰাজ্যিক প্ৰশাসনতো পৰিকল্পনা আয়োগৰ যোগেদি কাৰ্য সম্পাদন কৰা হৈছিল। তেতিয়া দেখা গৈছিল যে সেই মুখ্য সচিবজনে এই ক্ষেত্ৰত মুখ্য ভূমিকা গ্ৰহণ কৰিছিল কিন্তু পৰৱৰ্তী সময়ত এতিয়া নীতি আয়োগৰ ব্যৱস্থা কৰা হ'ল আৰু ৰাজ্যিক প্ৰশাসনৰ ক্ষেত্ৰতো দেখা পোৱা গৈছে আৰু সেই ক্ষেত্ৰত মুখ্য সচিবজনে এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। গতিকে উন্নয়নমূলক কাম কাজত মুখ্য সচিবজনে এক অতি গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। এয়াই আছিলে মুখ্য সচিবৰ ভূমিকা। And there are some list of present secretariats in the states in India and union territories. So at last we can say that the chief secretary is at the apex of the administrative hierarchy of a state. His functions are defined in the rules of business which each state government frames for itself. These are amended for time to time. Some of the functions, however, have also evolved through customs and conventions. গতিকে ক'ব পাৰি যে মুখ্য সচিবজনেই হৈছে ৰাজ্যিক প্ৰশাসনত আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশাসনিক বিষয়া। সেই কথা আমি কোনেও অস্বীকাৰ কৰিব নোৱাৰোঁ। গতিকে এইটোকে ক'ব পাৰি যে এজন সুদক্ষ মুখ্য সচিবে ৰাজ্যিক প্ৰশাসনত এক বৈপ্লৱিক পৰিৱৰ্তন সাধন কৰিব পাৰে। গতিকে থেংক ইউ।